বন্ধুসকল, গোটেই ব্ৰহ্মাণ্ডত আমাৰ পৃথিৱীখনেই একমাত্ৰ গ্ৰহ য'ত মহাসাগৰ আছে আৰু এই মহাসাগৰসমূহে আমাৰ পৃথিৱীৰ ৭১% ঠাই পানীৰে আৱৰি ৰাখিছে। আমাৰ পৃথিৱীত ৫খন মহাসাগৰ আছে, কিন্তু এই আটাইবোৰৰ ভিতৰত সকলোতকৈ ডাঙৰ মহাসাগৰ হৈছে প্ৰশান্ত মহাসাগৰ। আৰু আজি আমি এই প্ৰশান্ত মহাসাগৰৰ ৮টা ইণ্টাৰেষ্টিং ফেক্ট আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে ক'বলৈ ওলাইছোঁ। আপুনি যদি চেনেলটো প্ৰথমবাৰলৈ চাইছে তেনেহলে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি লওক, যাতে আমাৰ আহিবলগীয়া ভিডিঅ'বোৰৰ নটিফিকেশ্যন আপুনি সকলোতকৈ আগতে পায়। নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে এডিসি নলেজ হাবলৈ স্বাগতম জনাইছোঁ। ফেক্ট নম্বৰ 1, প্ৰশান্ত মহাসাগৰৰ নামটো মেকলিন নামৰ এজন পৰ্তুগীজ নাবিকে ৰাখিছিল। মেকলিনে পৃথিৱীৰ পৰিক্ৰমা কৰা প্ৰথমটো দলৰ নেতৃত্ব বহন কৰিছিল। এই দলটোৱে যেতিয়া প্ৰচণ্ড ধুমুহাৰ মাজেৰে আটলান্টিক মহাসাগৰ পাৰ হৈ প্ৰশান্ত মহাসাগৰত প্ৰৱেশ কৰে, তেতিয়া প্ৰশান্ত মহাসাগৰৰ পৰিৱেশ আটলান্টিক মহাসাগৰৰ তুলনাত যথেষ্ট শান্ত আছিল। সেইবাবে ইয়াৰ নাম প্ৰশান্ত মহাসাগৰ ৰখা হ'ল। ফেক্ট নম্বৰ 2, প্ৰশান্ত মহাসাগৰৰ ক্ষেত্ৰফল হৈছে ১৬,৫৭,২৩,৭৪০ বৰ্গ কিলোমিটাৰ, অৰ্থাৎ ইয়াৰ ক্ষেত্ৰফল আটলান্টিক মহাসাগৰৰ ক্ষেত্ৰফলতকৈ দুগুণতকৈ বেছি। ই পৃথিৱীৰ সম্পূৰ্ণ ক্ষেত্ৰফলৰ ৩২% আৰু জলক্ষেত্ৰৰ প্ৰায় ৪৬% ভাগ আৱৰি আছে। ফেক্ট নম্বৰ 3, পৃথিৱীৰ আটাইতকৈ দ আৰু গভীৰ ঠাই হৈছে মাৰিয়ানা ট্ৰেঞ্চ। ইয়াত সাগৰৰ গভীৰতা প্ৰায় ১০,৮৯৮ মিটাৰৰ পৰা ১০,৯১৬ মিটাৰলৈকে হয়, অৰ্থাৎ প্ৰায় ১১ কিলোমিটাৰৰ গভীৰতা। আমি যদি মাৰিয়ানা ট্ৰেঞ্চৰ তুলনা মাউণ্ট এভাৰেষ্টেৰে কৰোঁ, তেনেহ'লে মাউণ্ট এভাৰেষ্টৰ উচ্চতা ভূপৃষ্ঠৰ পৰা প্ৰায় ৮,৮৪৮ মিটাৰ। আনহাতে মাৰিয়ানা ট্ৰেঞ্চৰ গভীৰতা সাগৰ পৃষ্ঠৰ পৰা প্ৰায় ১০,৯১৬ মিটাৰ, অৰ্থাৎ মাউণ্ট এভাৰেষ্টতকৈ মাৰিয়ানা ট্ৰেঞ্চ ২,০৬৮ মিটাৰ বেছি গভীৰ। আৰু আটাইতকৈ আচৰিত কথাটো হৈছে এইটোৱেই যে পৃথিৱীৰ আটাইতকৈ গভীৰ জেগা মাৰিয়ানা ট্ৰেঞ্চ আন ক'তো নহয়, এই প্ৰশান্ত মহাসাগৰতে অৱস্থিত। ফেক্ট নম্বৰ 4, প্ৰশান্ত মহাসাগৰ ইমানেই ডাঙৰ যে এই মহাসাগৰৰ ভিতৰত কেইবাখনো সাগৰ সোমাই আছে, যেনে ফিলিপাইন সাগৰ, দক্ষিণ চীন সাগৰ, পূব চীন সাগৰ, জাপান সাগৰ, অখতাছ সাগৰ, বেৰিং সাগৰ, তাছমান সাগৰ আৰু কৰেল সাগৰ। এই সকলোবোৰ সাগৰ প্ৰশান্ত মহাসাগৰৰ ভিতৰতেই আছে। ফেক্ট নম্বৰ 5, প্ৰশান্ত মহাসাগৰত বিভিন্ন ধৰণৰ সামুদ্ৰিক জীৱ পোৱা যায়। ইয়াৰ ভিতৰত কিছুমান জীৱ এনেকুৱাও আছে যে পৃথিৱীৰ ভিতৰত কেৱল প্ৰশান্ত মহাসাগৰতেই পোৱা যায়, যেনে কিলাৰ ৱেল। এই বিশালকায় তিমি মাছৰ প্ৰজাতিটো কেৱল প্ৰশান্ত মহাসাগৰতেই পোৱা যায়। বগা ডলফিনো কেৱল প্ৰশান্ত মহাসাগৰতেই পোৱা যায়, যি কিলাৰ ৱেলৰ আটাইতকৈ প্ৰিয় খাদ্য। ফেক্ট নম্বৰ 6, প্ৰশান্ত মহাসাগৰত অক্টোপাছ নামৰ এটা সামুদ্ৰিক দানৱ থাকে, যি উত্তৰ প্ৰশান্ত মহাসাগৰৰ ৰাছিয়া, জাপান, ব্ৰিটিছ কলম্বিয়া আৰু আলাস্কাৰ সাগৰীয় উপকূলত পোৱা যায়। এই বিশাল অক্টোপাছটোৰ ওজন ৬০০ কিলো আৰু ই প্ৰায় ৩২ ফুট দীঘল। ইয়াক প্ৰশান্ত মহাসাগৰৰ একেবাৰে গভীৰতাত পোৱা যায়। ফেক্ট নম্বৰ 7, ৰিং অফ ফায়াৰ এটা এনেকুৱা এলেকা য'ত কেইবাটাও সক্ৰিয় জ্বালামুখী দেখিবলৈ পোৱা যায় আৰু ই প্ৰশান্ত মহাসাগৰতে অৱস্থিত। পৃথিৱীৰ প্ৰায় ৭৫% জ্বালামুখী প্ৰশান্ত মহাসাগৰৰ বুকুতেই পোৱা যায়। ফেক্ট নম্বৰ 8, আটলান্টিক মহাসাগৰ আৰু প্ৰশান্ত মহাসাগৰ এই দুইখন মহাসাগৰ আলাস্কাৰ সাগৰীয় উপকূলত আহি লগ লাগেহি। কিন্তু আটাইতকৈ আচৰিত কথাটো হৈছে এইটোৱেই যে এই দুয়োখন মহাসাগৰ একে জেগাত আহি লগ লাগিলেও ইহঁত কিন্তু কেতিয়াও পৰস্পৰে মিলি নাযায়। এই মহাসাগৰবোৰৰ ওপৰত গৱেষণা কৰা বিজ্ঞানীসকলৰ মতে নিমখীয়া পানী আৰু মিঠা পানীৰ ঘনত্ব, তাপমান আৰু লৱণতা বেলেগ বেলেগ হয়, যাৰ বাবে ইহঁত মিক্স নহয়। আনহাতে আকৌ অন্য কিছুমান বিজ্ঞানীৰ মতে গ্লেছিয়াৰৰ পৰা ওলোৱা পানী মিঠা হয় আৰু সাগৰৰ পানী লুণীয়া হয়। সেইবাবে য'ত এই দুয়োখন মহাসাগৰ আহি লগ লাগে তাত ফেনৰ এডাল লাইনৰ সৃষ্টি হয়, আৰু বেলেগ বেলেগ ঘনত্ব হোৱাৰ বাবে এই দুয়োখন মহাসাগৰৰ পানী কেতিয়াও মিক্স হ'ব নোৱাৰে। তেনেহ'লে বন্ধুসকল, আজিৰ এই ভিডিঅ'টো ইমানেই। ভিডিঅ'টো কেনে পালে আমাক কমেণ্ট কৰি জনাব। ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে আমাৰ নতুন ভিডিঅ'বোৰৰ নটিফিকেশ্যন আপোনালৈ আগতে গৈ পায়। পুনৰ লগ পাম মোৰ আন এটি ভিডিঅ'ত, তেতিয়ালৈ আহিছোঁ। ধন্যবাদ।